উচ্চতর মাধ্যমিকৰ প্ৰথম দহটা স্থানত উজলিল ষোল্ল গৰাকীকৈ মেধাৱী শিক্ষাৰ্থী। শীৰ্ষত থাকিল প্ৰথম নিখিলেশ দত্ত, নন ইনষ্টিটিউচনেল প্ৰাইভেট, মুঠ নম্বৰ 484। লাগিছে এই ক্ষেত্ৰত পোনপ্ৰথমতে মোৰ আচলতে স্কুল অৰ্থাৎ আমাৰজন ছিনিয়ৰ ছেকেণ্ডাৰী স্কুলক বহুত ধন্যবাদ জনাইছোঁ। এই ক্ষেত্ৰত কিমান সহায় কৰিছে সেয়া সঁচাকৈ ক'বলৈ ভাষা নাই মোৰ আচলতে। দ্বিতীয় স্থান দখল কৰিলে ৰামানুজন ছিনিয়ৰ ছেকেণ্ডাৰীৰ তিনিগৰাকীকৈ শিক্ষাৰ্থীয়ে। অভিজিৎ ৰয় মুঠ নম্বৰ 482, বিশ্বজ্যোতি দাস মুঠ নম্বৰ 482, ঋষভ উপাধ্যায় মুঠ নম্বৰ 482। মা দেউতা আৰু শিক্ষক শিক্ষয়িত্ৰী আৰু সকলোৰে এই প্ৰচেষ্টাৰ এই ফল মই আজি দেখাবলৈ সক্ষম হৈছোঁ। তেখেতসকলক তেখেতসকলৰ সুখী মুখ দেখি মই অত্যন্ত সুখ পাইছোঁ মনত। তৃতীয় স্থানত থাকিল নগাঁৱৰ ৰামানুজন ছিনিয়ৰ ছেকেণ্ডাৰীৰ এগৰাকী ছাত্ৰী প্ৰাৰ্থনা প্ৰিয়ম শইকীয়া মুঠ নম্বৰ 479। হয়, খুব ভাল লাগিছে তৃতীয় স্থান লাভ কৰি। আচলতে বুজাব নোৱাৰা অনুভূতি, প্ৰথমবাৰৰ বাবে হৈছে এনেকুৱা, যিহেতু আমি হাইস্কুল শিক্ষান্ত পৰীক্ষা দিবলৈও সুযোগ পোৱা নাছিলোঁ ক'ভিড চলি থকাৰ বাবে, কাৰণ আমাৰ পৰীক্ষা বাতিল কৰা হৈছিলে। গতিকে এইবাৰ পৰীক্ষা দি পেলাই তৃতীয় স্থান লাভ কৰি মোৰ খুব ভাল লাগিছে। চতুৰ্থ স্থানো আজুৰি লৈ গ'ল নগাঁৱৰ ৰামানুজনে সত্যজিৎ কামান মুঠ নম্বৰ 478। চতুৰ্থ স্থান লাভ কৰিবলৈ সক্ষম হৈছোঁ। মই আচলতে ভাল ৰিজাল্ট এটা কৰিম বুলিয়ে পঢ়িছিলোঁ। এতিয়া ইমানো ভাল হ'ব বুলি ভবা নাছিলোঁ আৰু, এনেই 9-10 পাম চাগে বুলি ভাবিছিলোঁ। এতিয়া যিহেতু পাইছোঁ ভাল লাগিছে। পঞ্চম স্থানত নাম উজ্বলালে সোণাৰীয়ে গৌৰাংগজিৎ গগৈ এলিট একাডেমীৰ মুঠ নম্বৰ 474। ষষ্ঠ স্থানত পুনৰ শ্ৰেষ্ঠতা প্ৰতিপন্ন নগাঁৱৰ ৰামানুজনৰ শিক্ষাৰ্থী ভাৰ্গৱ শিৱম মুঠ নম্বৰ 473। এইবাৰৰ উচ্চতৰ মাধ্যমিকত অপ্ৰতিৰোধ্য প্ৰদৰ্শন ৰামানুজনৰ। সপ্তম আৰু অষ্টম স্থানতো একেখন অভিজাত বিদ্যালয়ৰ শিক্ষাৰ্থী বিকাশজ্যোতি চহৰীয়া মুঠ নম্বৰ 472, সতৰূপা বৰকাকতি মুঠ নম্বৰ 471। আজি বহুত ভাল লাগিছে, ৰিজাল্ট দিছে, কষ্টৰ ফল পাইছোঁ। ছাৰহঁতেও বহুত কষ্ট কৰিছিলে, বিশেষকৈ প্ৰিন্সিপাল ছাৰ আৰু সমূহ কৰ্মকৰ্তা ৰামানুজনৰ, তেওঁলোকলৈ অশেষ ধন্যবাদ। নৱম স্থান যুটীয়াভাৱে দখল কৰি কটন বিশ্ববিদ্যালয়ৰ মান কোনোমতে ৰক্ষা কৰিলে দুগৰাকী শিক্ষাৰ্থীয়ে। নৱমত যুটীয়াভাৱে থাকিল নাজিৰাও হিমানীশ দত্ত কটন বিশ্ববিদ্যালয় মুঠ নম্বৰ 470, কাশ্যপ গগৈ বেদ একাডেমী নাজিৰাৰ মুঠ নম্বৰ 470, চয়ন পোটাৰ কটন বিশ্ববিদ্যালয় মুঠ নম্বৰ 470। ছায়েন্সত ইণ্টাৰেষ্ট আছিলে আৰু সবৰে লগত ডিছকাছ কৰি ছায়েন্স লৈছিলোঁ। তাৰপিছত সেনেকৈ পঢ়ি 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 বস্তুবিলাক যেতিয়া যিটো বুজি পোৱা নাছিলোঁ টিচাৰ্ছক সুধিছিলোঁ, কেতিয়াবা ইণ্টাৰনেটৰ হেল্প লৈছিলোঁ। তো সেনেকৈ বুজি পাই গৈছিলোঁ বস্তুবিলাক, যিটো ক্লিয়াৰ হোৱা নাছিলে ভালকৈ বুজি লৈছিলোঁ। তেনেকৈ হ'ল, সকলোৱে কয় যে মেট্ৰিক পৰীক্ষাত কিবা এটা পাব লাগিব, স্থান পাব লাগিব, কিন্তু মেট্ৰিক পৰীক্ষাত আমি পৰীক্ষা দিবলৈ নাপালোঁ যি হওক, কিন্তু তাৰ পিছতো আমাৰ ঘৰত মা দেউতা সদায় কয় কিবা এটা লাগে বা ভাল ফলাফল এটা লাগে। সেই কথাটো মোৰ মন মগজুত সদায় বাজি আছিলে যে মই ভাল ফলাফল এটা কৰিব লাগিব, আৰু সেই তাৰ ফলস্বৰূপে আজি মই এনেকুৱা এটা ফলাফল কৰিবলৈ সক্ষম হৈছোঁ। অন্তিম তথা দশম স্থানত থাকিল তিনিগৰাকীকৈ মেধাৱী শিক্ষাৰ্থী কৃষ্ণ ডেকা ৰামানুজন ছিনিয়ৰ ছেকেণ্ডাৰী নগাঁও মুঠ নম্বৰ 469, নবীন ঝা শিশু পাঠশালা উচ্চতৰ মাধ্যমিক ধুবুৰী মুঠ নম্বৰ 469, অভিলেখা হিমাশ্ৰী দাস ৰামানুজন ছিনিয়ৰ ছেকেণ্ডাৰী মুঠ নম্বৰ 469। বিজ্ঞান শাখাত অভিলেখ কৰিলে ৰামানুজন ছিনিয়ৰ ছেকেণ্ডাৰীয়ে। দহটা স্থানৰ ভিতৰত অপ্ৰতিৰোধ্য ফলাফলেৰে ৰামানুজনৰ 10 শিক্ষাৰ্থী জিলিকিল। নিঃসন্দেহে ৰাজ্যৰ আগশাৰীৰ অভিজাত বিশ্ববিদ্যালয়ৰ গুৰুসকলে নিদৰ্শন দাঙি ধৰিলে, পঢ়ে পঢ়ুৱাই ৰুৱে পাণ ই তিনি নিশ্চিন্তে আন। ৰিজাল্ট আহিলে উজান উঠিছে, ৰেং কৰে উজান উঠিছে, ৰামানুজনত উজান উঠিছে। ব্যুৰো ৰিপৰ্ট, DY365।